এগৰাকী মাতৃ আনন্দত আত্মহৰা হৈ সৰু ছোৱালীৰ দৰে জুপিয়াইছে। উৎকণ্ঠাৰে ভৰা এটা মন, মনত আছে ভয় শংকাও। যান্ত্ৰিকতাৰ মাজেৰে আমি আপোনাক দেখুৱাম এটা ভাল লগা ভিডিঅ', এক সুন্দৰ যাত্ৰাৰ কাহিনীয়া। জীৱনত নেদেখা দৃশ্য দেখি অবাক এগৰাকী মাতৃ, তেখেতৰ প্ৰথম ফ্লাইটৰ যাত্ৰাৰ কাহিনীয়া। সেই মাৰ চকুত আজি এক বিশেষ অনুভৱ, ভয়, উৎকণ্ঠা, গৌৰৱ, প্ৰায় সকলো আবেগ আছে তেখেতৰ মুখমণ্ডলত। সকলো যেন সংমিশ্ৰিত আজি, প্ৰথমে ভয়, লগতে উৎকণ্ঠা, মাজে মাজে খিৰিকীৰে চাইছে কিমান ওপৰেৰে গৈ আছে উৰাজাহাজখন। প্লেইনখনে উৰি থকা উচ্চতা দেখি আচৰিত হৈছে মাতৃগৰাকী, বিভিন্ন প্ৰশ্ন সুধিছে নিজ সন্তানক। সৰুতে তেখেতেই নিছিল ফুৰাবলৈ, আজি তেখেতকেই ফুৰাব নিছে সন্তানে। মাজে মাজে এয়াৰ হোষ্টেছলৈ মাত লগাই খাবলৈও অৰ্ডাৰ দিছে। সঁচাকৈ এক মিশ্ৰিত অনুভৱ তেখেতৰ মুখত। এটা সময়ত প্ৰতিটো অভাৱ পূৰ কৰা সন্তান যেতিয়া সফল হয়, যেতিয়া নিজ সন্তানে এদিন প্লেইনত উঠাই ফুৰাবলৈ নিয়ে, ঠিক এনেকুৱাই ফূৰ্তি অনুভৱ কৰাটো স্বাভাৱিক। এই বিশেষ দৃশ্য ছ'চিয়েল মিডিয়াত আপলোড কৰাৰ পিছতেই দ্ৰুতগতিত ভাইৰেল হৈ পৰিছে ভিডিঅ'টি। প্লেইনৰ পৰা নামি জঁপিয়াই জঁপিয়াই ফূৰ্তি কৰা দৃশ্যই সকলোৰে হৃদয় জিকিছে। একেবাৰে যেন সৰু ছোৱালী হৈ পৰিছে তেখেত। প্লেইনত উঠাতকৈ আচলতে নিজ সন্তানে প্লেইনত উঠোৱা কথাই যেন বেছি আনন্দ দিছে তেখেতক। নিউজ ডেস্ক, টাইম 8।